মানুহে কয় যে গেলা পচা বস্তু দিও 20 টকাত কিনো দিব 20 টকাত গেলা পচা বস্তু দে 20 টকাৰ ভাতটো খুলি মানে গৰীব মানুহ যেন আহি খাব পাৰে আৰু মানে তো হেতুৰ কাৰণে হে খুলিছো 20 টকাৰ ভাতটো দোকান নুখুলিলে মোৰ মনটো বেয়া লাগে কাৰণ বহুত কাস্টমাৰ মানে নিজৰ ঘৰুৱা টাইপৰ হৈ গৈছে দে বৰখনতো ভিজিব লগাইছে ৰদতো খুখাব লগাইছে কিছমানে তো মাৰ দৰে ভাবে আৰু মানে মোৰ মায়ে হয় মানে কিছমানক মাছু বাছি দিব লাগে কাটাৰ লগত খাব নোৱাৰে দে মই বাছি দিম দে মোৰ লৱা চলি দেনকে বাছি দিও এনেকা কৰি দিও আজি অলপ সবজি কম আছে দে অলপকে খাবা এটো মানিছে আৰু ৰাজ্যৰ আটাইতকৈ কম মূলত পোৱা এখন বিশেষ হোটেল আৰু মাত্ৰ 20 টকাত আপুনি নিৰামিষ আহাৰ এসাজ তৃপ্তিৰে খাবলৈ পাৰিব গুৱাহাটীৰ এখন বিশেষ হোটেলত আৰু মই উপস্থিত আছো উলুবাৰীৰ সেই গুৱাহাটী মহানগৰীৰ যি উলুবাৰী স্থিত সেই বিশেষ হোটেলখনত আৰু বিশেষ হোটেলখনৰ পোনে পোনে আমি দৃষ্টাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ দোকানখন মানে বহুত মানুহক দেখিছোঁ ন বাটত ভাত পৰি থকা উঠাই খায় বা ভাতৰ কাৰণে বহুতে মাৰো খায় হয়নে তো সেইটোৰ কাৰণে মানে আমি আলোচনা কৰিছোঁ আৰু যে বহুত মানুহ এনেকুৱা আছে যে খাবই নাপায় তো সেইটোৰ কাৰণে আমি কৈছোঁ মাহঁতক লগত আলোচনা কৰি ভাই ভণ্টিৰ লগত তো 20 টকাৰ ভাতটো খুলি মানে গৰীব মানুহ যেন আহি খাব পাৰে আৰু মানে তো সেইটোৰ কাৰণেহে খুলিছোঁ 20 টকাৰ ভাতটো ইয়াতে গৰীব দুখীয়া বুলি কোনো নাই চবেই আহি খাব পাৰে আৰু মানে যাক ভাল লাগে আহিব পাৰে সিহঁতে সেয়ে খালিকে মোৰ ইয়াতে মানে ঠাইটো কম তোমালোকে দেখিছা স্পেচ বহুত কম মানুহক মানে সেনেকুৱা মানে হেৰি কৰিব নোৱাৰোঁ বহিব ক'ব নোৱাৰোঁ কোনোবাই থিয় থিয় খায় কোনোবাই বাহিৰতো খায় কোনোবাই চিৰিটো খাই দিয়ে মানে কাৰো আপত্তি নাই আৰু খোৱাটো খায় আৰু মানে মই লকডাউনত দুবছৰ আগৰ পৰা কৰিছোঁ শশান বজাৰৰ ওচৰত বহিছিলোঁ তাতে প্ৰথমবাৰ তাৰপিছতে আহিলোঁ তোমাৰ ব্ৰিজৰ তলতো আহিলোঁ ব্ৰিজৰ তলতো অসুবিধা ঘৰৰ সন্মুখত বহিলোঁ তাতো অসুবিধা তাৰপিছত আৰু সকলোৱে অসুবিধা দি থাকে ক'ত যাম ভাইটিয়ে ক'লে ঘৰতে কৰি দিয়া চিৰি তলত যদি পাৰা তুমি কৰিব তে চিৰি তলত কৰিলোঁ আৰু কাষ্টমাৰবোৰক ক'লোঁ তেখেতসকলো আহিলে কাষ্টমাৰক যোগদান দিলে আৰু দিয়া মোক মানে ভাল পাই গম পালোঁ আৰু আগতে মানে ভাইটি বৰষুণতো ভিজিব লগা হৈছে ৰ'দতো শুকাব লগা হৈছে হয়নে প্লাছ আকৌ মানুহৰো মানে বহুত বেয়া হেৰি কৰা খাইছোঁ আৰু মানে ওচৰত আহি কিবাকিবি কয় 20 টকাৰ ভাত খুলি আমাৰ হেৰি হৈছে এই বহুত প্ৰব্লেম ফেচ কৰিছোঁ দিয়া বাহিৰত মানে এতিয়া যিহেতু নিজৰ ঘৰত আছোঁ বহুত সুখী আৰু মানে লাগিলে দুটা পইচা কমে কামাওঁ তথাপি মানে সুখত আছোঁ আৰু মানে নিজৰ ঘৰত তোমাৰ দালি ভাত আৰু এটা চব্জি থাকে আৰু চাটনি এটা থাকে অঁ মোৰ তাত চিকেনৰ দুবিধ মানে চিকেনৰ তোমাৰ ড্ৰাই ফ্ৰাই হয় এটা আৰু এটা কচা হয় আৰু এটা কাৰী হয় চিকেনৰ তিনিবিধ কৰোঁ কেতিয়াবা ধৰা মানে প্লাও থাকিলে তেতিয়া কেতিয়াবা মাখমালি মালাই চিকেন কৰোঁ বা এনে মানে চিকেনৰ বহুত আইটেম আছে ন কেতিয়াবা সেই বনাওঁ মানে এনে নৰ্মেলি মোৰ তাত কচা আৰু কাৰীটো বেছি থাকে আৰু ড্ৰাই ফ্ৰাইটো মাজে মাজে বনাওঁ যিহেতু তাতে পিঁয়াজ বেছি লাগে অঁ চিকেনৰ তোমাৰ 40 হয় আৰু ভেজ ভাত তোমাৰ 20 হয় চিকেন ভাত ল'লে তোমাৰ 60 হ'ব পনীৰ ভাত ল'লেও 60 হ'ব আণ্ডা কাৰী ভাত 40 হ'ব আৰু মাছটো কিন্তু তোমাৰ আপ ডাউন হৈ থাকে মাছটো কেতিয়াবা মাছ ভাত ডাঙৰ মাছ পালে সৰু ভাত সেইটো তোমাৰ 40 টকা হয় মাছ ভাত ৰৌ মাছ হ'লে তোমাৰ মানে হেৰি 60 টকা হয় কেতিয়াবা 30 টকা 50 টকা হয় কেতিয়াবা 70 টকা মানে মাছটো আপ ডাউন হৈ থাকে মাছটো একেটা দাম নাথাকে সদায় যিহেতু এইকেইদিন মই গোটেই মানে কালি পৰহি আজি যিহেতু দি আছোঁ 40 টকাতে দি আছোঁ মানে যেতিয়া বেছি দামৰ দানো অলপ 50 টকা হৈ যায় আৰু মাছটো মাছ ভাত 70 টকা হৈ যায় তেতিয়া মোৰ পৰিয়ালত ক'ব গ'লে মোৰ মা দেউতা আছে আৰু ভাইটি ভণ্টি আছে মোৰতো এইটো মাৰ ঘৰ হয় মোৰ হাজবেণ্ডৰ ঘৰ দুলীয়াজান হয় তেখেত ঢুকাইছে ঢুকাৰ পিছত মই মাহঁতৰ মাৰহঁতৰ লগতে আছোঁ আৰু মানে তেখেতে এছ বিত আছিলে চিভিল ব্ৰাঞ্চত পুলিচৰ আছিলে পি এছ অ' হাবিলদাৰ আছিলে হাজবেণ্ড থকা অৱস্থাততো ভবা নাছিলোঁ তথাপি মানে নোহোৱাৰ পিছত আৰু এইটো ভাবিব লগা হ'ল আৰু মানে কিবাটো কৰি চলিব লাগিব ন ল'ৰা ছোৱালী যিহেতু আছে সেইটোৱে আৰু ছোৱালীকেইটা কলেজত পঢ়ি আছে আৰু ল'ৰাটোৱে এবাৰ মেট্ৰিক দিছে ভাইটি দোকান নুখুলিলে মোৰ মনটো বেয়া লাগে কাৰণ বহুত কাষ্টমাৰ মানে নিজৰ ঘৰুৱা টাইপৰ হৈ গৈছে দেই সিহঁতে বহুত আশা কৰি আহে ন খাম বুলি ভাবিলে বাইদেউ ঘৰত তো যেতিয়া মানে বন্ধ কৰোঁ মোৰ নিজৰে বেয়া লাগে সেইদিন মই আগতীয়াকৈ কৈ দিওঁ যে কালি মোৰ বন্ধ হ'ব আৰু যিদিনাখন মোৰ বেছি গা বেয়া হৈ যায় নোকোৱাকৈয়ে বন্ধ হৈ যায় তেতিয়া বহুত দুখ লাগে মানে মানুহবোৰ ঘূৰি যায় সেইটো আৰু মানে দোকান খুলিলে মানে মোৰ খুব ভাল লাগে মানে ইয়াতে থাকিলে গোটেইকেইজন আহে বাইদেউ বাইদেউ কয় কোনোবা আণ্টি কয় সকলোৱে মানে আৰু কিছুমানেতো মাৰ দৰেই ভাবে আৰু মানে মোৰ মায়ে হয় মানে কিছুমানক মাছো বাছি দিব লাগে কাটাৰ লগত খাব নোৱাৰে দে মই বাছি দিম দে মোৰ ল'ৰা ছোৱালী এনেকৈ বাছি দিওঁ এনেকুৱা কৰি দিওঁ
ঘরুয়াভাবে ইয়াতে তুমি তুমি নিজে খালেও গম পাবা বা খোৱা মানুহক সুধিলেও তুমি গম পাবা মোৰ খোৱা পুৰা ঘৰুৱা মই নিজে বনাওঁ মোৰ ভণ্টিহঁতেও বনায় এটা দেখি চাই ঘৰৰ পৰা মই ইয়াতে তলত আছোঁ মাহঁতে লাগি দিছে বনাই দিছে ভণ্টি আহিলে ভণ্টিও বনাই দিলে এনেকুৱা মানে নহয় কমেণ্টবোৰ চালে তেতিয়া কওঁ দেখি পাওঁ আৰু কমেণ্টত মানুহে কয় যে গেলা পচা বস্তু দিওঁ 20 টকাত কিনো দিব 20 টকাত গেলা পচা বস্তু দিয়ে কিছুমানে কয় টকা বেছি হৈছে যদি আমাকে দি দিয়ে টকা বেছি হোৱাৰ কথা নাই কিন্তু মানুহৰ এটা নিজৰ হেৰি থাকিব লাগিব ন নিজৰ যদি আগ্ৰহ আছে তুমি কিবা এটা কৰিম বুলি ভাবা তুমি এই সৰু সুৰাকৈয়ে তুমি বহুতখিনি মানে মনত সুখী পাবা এতিয়া মই কৰি আছোঁ মোক মনটো বহুত ভাল লাগিছে হয় 2 পইচা কম কমাইছোঁ বেছি কমোৱা নাই মানে বেলেগ দোকানত যেনেকুৱা কমাইছে 1000 টকা মই 100 টকা বা 10 টকা কমাইছোঁ তাতে মই বহুত সুখী কাৰণ বহুত মানুহে ধুনীয়াকৈ ঘৰৰ দৰে খাইছে ন সিহঁতে খাই পেলাই কৈছে বাইদেউ ভাল লাগিছে পুৰা ঘৰৰ খোৱা খাইছোঁ সেইখিনিয়ে মোৰো মানুহজন বাহিৰত আছিলে খোৱা ভাল পোৱা নাছিলে আজি হঠাতে গুচি গ'ল দিয়াচোন খোৱা বোৱাৰ পৰাও বহুত মানুহৰ বহুত ৰকমৰ বেমাৰ হয় হয়নে তিতা সেইটোৱে সেইটোৱে মোৰ তাত কোনো নাই মোৰ ঘৰৰ মানুহ মই আৰু ভণ্টি ভণ্টি আহে এইটো মোৰ আইতাৰ মানে ছোৱালী হয় ভণ্টি আহে আৰু কৰি দিয়ে লাগি দিয়ে অলপ এই আমি ঘৰৰ মানুহে কৰোঁ বাকী বেলেগ মানুহ নাই বাহিৰা মানুহ নাই তে সেইটোৱেতো ক'লোঁ লাভ এনেকুৱা একো নহয় ভাইটি কিন্তু তথাপিতো মানে চলি আছোঁ আৰু মানে মানে বস্তুৰ যিহেতু বহুত দাম বাঢ়িছে দেই সঁচাকৈ বস্তুৰ বহুত দাম তোমালোকে জানাই 80 টকা 100 টকাৰ তলত বস্তুৱেই নাই সেইটোকে মই কেনেবাকৈ মিলাই দিছোঁ আৰু আৰু তাতো মানে মানুহৰ মানে নিজৰ বুলি ভাবি কিনে মানে কোনো আপত্তি কৰা নাই মানে কিছুমানক কৈ দিওঁ আজি অলপ চব্জি কম আছে দেই অলপকৈ খাবা এইটো মানিছে আৰু মানে মানে কোনো হেৰি কৰা নাই মানে যে নাই নহ'ব দিবই লাগিব সেনেকুৱা একো কোৱা নাই মোৰ নাম জানু দত্ত হয় অঁ অঁ মানে এনেই মোৰ ঘৰ দোকানখনৰ নাম ঘৰৰ আহাৰ হয় দেই কিন্তু মোক ফোনপে'ৰ পৰা এইটো জানু ফুড লিখি দিলে সেয়ে অঁ অঁ